নমস্কাৰ বন্ধুসকল, মোৰ নাম গৌৰৱ। আমাৰ চেনেল অনলাইন খোৱালৈ আপোনাক সকলোকে পোনপ্ৰথমতে সুস্বাগতম। বন্ধুসকল, আজি আপোনালোকৰ কাৰণে নতুন এটা খবৰ লৈ আহিছোঁ। খবৰটো হৈছে যে আপোনালোকৰ চিটেট আকৌ নতুনকৈ আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব চিটেট পৰীক্ষা। গতিকে যিসকল প্ৰাৰ্থী ইচ্ছুক আছে, সেইসকল ইচ্ছুক প্ৰাৰ্থীয়ে আপোনালোকে চিটেট দিবলৈ কাৰণে সাজু হৈ থাকক আৰু চিটেটৰ সবিশেষ তথ্য জানিবৰ কাৰণে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। ব'লক ভিডিঅ'টো বন্ধুসকল পলমকৈ আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে চাব পাইছে যে মোৰ মোবাইল স্ক্ৰীণত CBSE চিটেট 2022 আৰু ইয়াত আপোনালোকৰ লিখা আছে যে অনলাইন যোগে এপ্লাই কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ইয়াত এইবাৰ 16 নম্বৰবাৰ পতা হ'ব ইয়াত চিটেট অসমত। তাৰপিছত আপোনালোকৰ ডেট অফ এক্সাম হ'ব টু বি আপডেট লেটাৰ। এইটো মানে এইটো এক্সাম ডেটটো এতিয়ালৈকে সঠিককৈ দি দিয়া নাই, কিন্তু কেইদিনমান পাছত সঠিককৈ ডেটটো দি দিব, তেতিয়া মোৰ এই ভিডিঅ'তে আপোনালোকে ডেটটো পাই যাব বন্ধুসকল। তাৰপিছত আপোনালোকৰ টাইপ অফ এক্সাম হ'ব CBT। এইবাৰ বেলেগবাৰ আপোনালোকৰ লিখিতভাৱে হৈছিলে পৰীক্ষা, আপোনালোকৰ OMR বেছ পৰীক্ষা হৈছিলে, কিন্তু এইবাৰ আপোনালোকৰ CBT হ'ব, অৰ্থাৎ আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্ট। অৰ্থাৎ আপোনালোকৰ কম্পিউটাৰতে আপোনালোকে এইবাৰ পৰা এক্সাম দিব লাগিব চিটেটৰ কাৰণে। তাৰপিছত আপোনালোকৰ চাৰ্টিফিকেটৰ ভেলিডিটি হ'ব লাইফ টাইম আৰু এপ্লিকেশ্যন মোড হ'ব আপোনালোকৰ অনলাইন। তাৰপিছত আপোনালোকৰ এপ্লিকেশ্যন মোডটো অনলাইনৰ জৰিয়তে কৰিবৰ কাৰণে আপোনালোকে এই ৱেবছাইটটো চাব পাৰিছে, ইয়াত দিয়া আছে। এই ৱেবছাইটটো আপোনালোকে CTET.NIC.IN ইয়াত ভিজিট কৰিলে আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু এপ্লাই কৰাৰ আগতে আপোনালোকৰ কি কি অৰ্হতা লাগিব আপোনালোকে জানি লওক। যে আপোনালোকে যদি প্ৰাইমাৰীৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ লাগিব হাই ছেকেণ্ডেৰী পাছ অৰ্থাৎ 10+2 আৰু আপোনালোকৰ লগতে আপোনালোকৰ DLED থাকিব লাগিব। আৰু আপোনালোকৰ হাই ছেকেণ্ডেৰীত 50% নহ'লে আপোনালোকৰ 45% মাৰ্কছ থাকিব লাগিব। তাৰপিছত যিসকলে আপাৰ প্ৰাইমেৰীত অৰ্থাৎ ME TET এপ্লাই কৰিব বিচাৰে, সেইসকলৰ কাৰণে আপোনালোকৰ লাগিব BED থাকিলেও হ'ব, নতুবা আপোনালোকৰ DLED থাকিলেও হ'ব আৰু আপোনালোকৰ গ্ৰেজুৱেশ্যন ইয়াত লাগিব। গ্ৰেজুৱেশ্যনত আপোনালোকৰ 50% মাৰ্কছ লাগিব, তেতিয়া আপোনালোকে এপ্লাই কৰিব বিচাৰি পাৰিব। তাৰপিছত আছে বন্ধুসকল আপোনালোকৰ ইয়াত কিছুমান NCT গাইডলাইন নৰ্মছ দিয়া আছে, এইখিনি আপোনালোকে চাই ল'ব পাৰিব। তাৰপিছত আপোনালোকে এপ্লাই কৰাৰ ইয়াত আপোনালোকৰ এমাউণ্টটো দিয়া আছে, চাব পাৰে ফিটো। যে জেনেৰেল আৰু OBC কেণ্ডিডেটে যদি পেপাৰ 1 এপ্লাই কৰে তেতিয়াহ'লে 1000 টকা দিব লাগিব, আৰু বহুত পেপাৰ এপ্লাই কৰে অৰ্থাৎ পেপাৰ 1 আৰু 2 LPIP তেতিয়াহ'লে আপোনাক 1200 টকা দিব লাগিব। আৰু যিসকল SC ST PWD কেণ্ডিডেট আছে, সেইসকলে যদি পেপাৰ 1 অৰ্থাৎ LP কাৰণে আবেদন কৰে তেতিয়াহ'লে 500 টকা দিব লাগিব, আৰু যদি 2খন আবেদন কৰে LPME তেতিয়াহ'লে 600 টকা দিব লাগিব। এইটোৱে আছিলে খবৰ। তাৰপিছত বন্ধুসকল আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেতিয়া এপ্লাই কেনেকৈ কৰে, ডেটটো মেনশ্যন হ'লে মই আপোনালোকক এপ্লাই কৰাৰ এটা ভিডিঅ' আগবঢ়াম। গতিকে বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে আমাৰ এইডোখৰ এনেকুৱা ধৰণৰ নতুন নতুন খবৰবোৰ আপোনালোকে সকলোতকৈ আগত পাই থাকে। গতিকে বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিলে। পুনৰ লগ পাওঁ এটা নতুন ভিডিঅ'লৈ। জয় অসম, বন্দে মাতৰম।